নমস্কাৰ শ্ৰদ্ধা চাৰ বেদেউসকল আপোনালোক সকলোকে মই মোৰ ইউটিউব চেনেল নলিনীকান্ত ডেকালৈ স্বাগতম জনাইছোঁ ছাৰ বেদেউসকল দৰমহা সম্পৰ্কীয় জৰুৰী নিৰ্দেশনা আহিছে ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম আগষ্ট মাহৰ পোন্ধৰ তাৰিখৰ আগত যদি বিশেষ কাম কৰা নহয় তেতিয়াহ'লে দৰমহা বহু শিক্ষক শিক্ষয়িত্ৰীৰ বন্ধ হ'ব অৰ্থাৎ বহু কৰ্মচাৰীৰ দৰমহা বন্ধ হ'ব আজিৰ ভিডিঅ'টোৰ জৰিয়তে এই কথাটো ক'বৰ কাৰণে চেষ্টা কৰিম জৰুৰী নিৰ্দেশনা বুলি সেইকাৰণে কোৱা হৈছোঁ ইয়াৰ আগতো ভালে কেইবাৰো ৰিমাইণ্ডাৰ দিয়া হৈছিলে কিন্তু বহু কৰ্মচাৰীয়ে সেই কামখিনি কৰা নাই গতিকে পুনৰবাৰ নিৰ্দেশনা আহিছে যদি পোন্ধৰ আগষ্টৰ ভিতৰত সেই কামখিনি কৰা নহয় তেতিয়াহ'লে পোন্ধৰ আগষ্টটো লাষ্ট ডে'ট দিয়া হৈছে পোন্ধৰ আগষ্টৰ ভিতৰত যদি সেই কামখিনি কৰা নহয় তেতিয়াহ'লে ত্ৰিছ আগষ্টৰ পিছত আৰু কোনো কাৰণত সেই কৰ্মচাৰীসকলৰ বা সেই শিক্ষক শিক্ষয়ত্ৰীসকলক দৰমহা নিদিবৰ কাৰণে নিদিব এই দৰমহা নিদিবৰ কাৰণে নিৰ্দেশনা দিয়া হ'ব বা দিব নালাগে বুলি এই লেটাৰখনত কোৱা হৈছে তেতিয়াহ'লে আহকচোন দৰমহা সম্পৰ্কে বিশেষ খবৰটো জানো আৰু এই বিশেষ কামটো কি কৰিব লাগিব বা নকৰিলে আমি কেনেকুৱা ধৰণৰ দৰমহা বন্ধ হ'ব সেই কথাখিনি জানিবৰ কাৰণে চেষ্টা কৰোঁ ছাৰ বাইদেউসকল ফাইনেন্স ডিপাৰ্টমেণ্টৰ তৰফৰ পৰা এই অহা এই বিশেষ চিঠিখনত বহু শিক্ষকৰ দৰমহা উইথহেল কৰাৰ কাৰণে বা বন্ধ কৰি ৰখাৰ কাৰণে পৰামৰ্শ দিয়া হৈছে ত্ৰিছ সাত দুহেজাৰ চৌব্বিছ তাৰিখে এই চিঠিখন আহিছে আৰু এই চিঠিখন প্ৰত্যেকটো ডিপাৰ্টমেণ্টৰে ছিনিয়ৰ মষ্ট ছেক্ৰেটেৰীজনলৈকে পঠোৱা হৈছে ইয়াৰে ছাবজেক্টটো আপোনালোকে চাওক ৰিকুৱেষ্ট টু উইড হল চেলাৰী ফৰ ডিফল্ডিং পাৰ্চনেল ফল্ডিং টু আপডেট এমপ্লয়িজ চেল্ফ ছাৰ্ভিচ ডাটা ইন ফি নেচাম প'ৰ্টেল অৰ্থাৎ কিছুসংখ্যক কৰ্মচাৰী যিসকল কৰ্মচাৰীয়ে ফি নাচাম প'ৰ্টেলত তেওঁলোকৰ ডাটা আপলোড কৰা নাই তেওঁলোকৰ দৰমহা বন্ধ কৰাৰ কাৰণে কি কৰা হৈছে পৰামৰ্শ দিয়া হৈছে অৰ্থাৎ এতিয়া হয়তো কিছুসংখ্যক কৰ্মচাৰীৰ কি হ'ব দৰমহা বন্ধ হ'ব আমি গোটেই চিঠিখন ভালদৰে যদি চাবৰ কাৰণে চেষ্টা কৰোঁ সেই কথাখিনি গম পাবৰ কাৰণে সক্ষম হ'ম ভিডিঅ'ত কি লিখিছে আপোনালোকে চাবৰ কাৰণে চেষ্টা কৰক ইয়াতে চাওক ছাৰ মেডাম উইথ ৰেফাৰেঞ্চ টু দ্য চাবজেক্ট চাইটেড এবভ আই এম ডাইৰেক্টেড টু ইনফৰ্ম ইউ ডেট দি মেটাৰ ৰিগাৰ্ডিং দি আপডেট অফ এমপ্লয়িজ চেল্ফ ছাৰ্ভিচ ডাটা ইন দি ফিন এছাম প'ৰ্টেল হেজ বিন ৰিকুৱেষ্টেড ফ্ৰম ফাই ফাইনেন্স ডিপাৰ্টমেণ্ট ফ্ৰম টাইম টু টাইম ইতিমধ্যে ইয়াৰ আগতে দুবাৰ চিঠি আহিছে যে কি ফিনছাম যিটো আমাৰ প'ৰ্টেল আছে অৰ্থাৎ য'ৰ যাৰ জৰিয়তে কৰ্মচাৰীসকলৰ দৰমহা হয় সেই ফিন এছাম প'ৰ্টেলত কি কৰিব লাগে কৰ্মচাৰীসকলে নিজৰ ব্যক্তিগত কিছু তথ্য আপলোড কৰিব লাগে কিন্তু কি কৰা নাই ডিছপাইট ৰিপিটেড ৰিকুৱেষ্ট ইট হেজ বিন অবজাৰ্ভেড মেনী এমপ্লয়িজ হেভ নট আপডেটেড দেটা এন ডি চেম হেজ নট বিন ভেৰিফাইড বাই দি কনচাৰ্ণ ডিডিউজ আৰু বহু কৰ্মচাৰীয়ে কি কৰা নাই এতিয়ালৈকে তেওঁলোকৰ ডাটা সমূহ আপলোড কৰা নাই আৰু লগতে এইবিলাক কি কৰা নাই ডি ডি অ'ৰ জৰিয়তে ভেৰিফাই কৰা নাই এতিয়া চাওক ইয়াত অকল শিক্ষক বুলি কোৱা নাই সকলো কৰ্মচাৰীৰ কথা ইয়াতে কোৱা হৈছে গতিকে যদি আপুনি ফিন এছআত আপোনাৰ তথ্য আপলোড কৰা নাই আৰু ডি ডি অ'ৰ জৰিয়তে আপুনি সেইখিনি ভেৰিফাই কৰা নাই আপোনাৰ দৰমহা এতিয়া উইথেল হ'ব কেতিয়াৰ পৰা উইথেল হ'ব এই কথাটো চাই লওক ইন ভিউ অফ দিছ আই ৰিকুৱেষ্ট ইউ ইণ্টাৰভেনশ্যন টু চেঞ্চেটাইজ দি এইজ অফ দি এইচ অ' ডিচ এণ্ড ডি ডি ইউজ আণ্ডাৰ ইয়াৰ ডিপাৰ্টমেণ্ট টু আপডেট দি ইনফৰমেশ্যন বাই ফিফটি ফিফ আগষ্ট ফলিং হুইথ দি চেলাৰী অফ দি ডিফল্টাৰ এমপ্লয়ী ইজ প্ৰপজ টু বি হেল্থ আপ ইনফিনেছাম আফটাৰ থাৰ্টি আগষ্ট টু থাউজেণ্ড টুৱেণ্টি ফ'ৰ অৰ্থাৎ পোন্ধৰ আগষ্টৰ আগতে যিবিলাক প্ৰধান শিক্ষক আছে বা যিসকল ডি ডি ইউ আছে তেওঁলোকক এইটো নিৰ্দেশনা দিয়া হৈছে যাতে তেওঁলোকে তেওঁলোকৰ কৰ্মচাৰীসকলক এই কামখিনি কৰিবৰ কাৰণে মানে কৰে বা তেওঁলোকে তেওঁলোকৰ কৰ্মচাৰীসকলৰ এই কামখিনি কৰিবৰ কাৰণে ব্যৱস্থাখিনি কৰে আৰু তাৰপিছতো যদি তেওঁ কৰ্মচাৰীসকলে এই কামখিনি নকৰে নকৰিলে ত্ৰিছ আগষ্টৰ পিছত কি কৰা হ'ব তেওঁলোকৰ চেলাৰী উইথহেল কৰা হ'ব হেল্থ কৰা হ'ব অৰ্থাৎ তেওঁলোকৰ দৰমহা বন্ধ হ'ব গতিকে এইটো অত্যন্ত গুৰুত্বপূৰ্ণ খবৰ ত্ৰিছ আগষ্টৰ পিছত বহুসংখ্যক কৰ্মচাৰীৰ নিশ্চয় দৰমহা বন্ধ হ'ব পাৰে গতিকে ভিডিঅ'টো আপোনালোকে যিমান পাৰে সিমান আগলৈকে ফৰৱাৰ্ড কৰক এইটো অকল ইডুকেশ্যন ডিপাৰ্টমেণ্ট বুলি নহয় অসমত কৰ্মৰত সকলো কৰ্মচাৰীৰ কাৰণে ভিডিঅ'টো যিহেতু জৰুৰী আপোনালোকে যিমান পাৰে ভিডিঅ'টো আগলৈকে ফৰৱাৰ্ড কৰিব বুলি আশা কৰিলোঁ ধন্যবাদ শ্ৰদ্ধা চাৰ বাইদেউসকল নলিনীকান্ত ডেকা নামৰ ইউটিউব চেনেলটো হৈছে এটি শিক্ষামূলক ইউটিউব চেনেল এই চেনেলটোৰ জৰিয়তে আমি শিক্ষক ছাত্রছাত্রী অভিভাৱক আৰু বিদ্যালয়ৰ কাৰণে উপযোগী কিছু ভিডিও কৰিবৰ কাৰণে চেষ্টা কৰোঁ আপুনি যদি পোন প্ৰথমবাৰৰ কাৰণে এই চেনেলটো চাইছে অনুগ্ৰহ কৰি চেনেলটো সাবস্ক্রাইব কৰিব আৰু অল নটিফিকেশ্যন প্রেস কৰি থব